আকৰ্ষণীয় ব্যক্তিত্ব আকৰ্ষণীয় ব্যক্তিত্বৰ প্ৰথম খোজোৱেই হ'ল নিজক স্বীকাৰ কৰা বা নিজক ভালপোৱা আমি বিচাৰোঁ গোটেই দুনিয়াখনে আমাক মৰম কৰক সন্মান দিয়ক কিন্তু আমি নিজে নিজক কিমান মৰম আৰু সন্মান দিওঁ বাৰু নিজক কেৱল আনৰ লগত তুলনা কৰি কৰি দোষী হৈ বহি থাকোঁ এটা কথা কি জানেনে আমি প্ৰত্যেকেই বিশেষ আমাৰ সকলোৰে এটা নিজস্ব ব্যক্তিত্ব আছে কিন্তু আমি নিজক স্বীকাৰ কৰিবলৈ টান পাওঁ নোপোৱাখিনি হিচাপ কৰোঁতে কৰোঁতে পোৱাখিনিও আমাৰ পৰা হেৰাই যাই অজানিতে ফলত আমি দুখী হৈ পৰোঁ কিন্তু আমি যেতিয়া নিজক স্বীকাৰ কৰোঁ নিজৰ ভাল বেয়া দোষ বুৰ্তি সকলো স্বীকাৰ কৰি নিজক সংশোধন কৰাৰ প্ৰয়াস কৰোঁ তেতিয়াই সকলো সলনি হ'বলৈ আৰম্ভ কৰে কিয়নো তেতিয়া আমাৰ চিন্তাৰ পৰিৱৰ্তন ঘটে সুন্দৰ চিন্তাই আমাৰ জীৱন সুন্দৰ কৰে এটা কথা মনত ৰাখিব সকলো কাম বা সকলো কথা আমাৰ মতে নহ'ব পাৰে এয়া সত্য কিন্তু জীৱনত যি হয় সকলো স্বীকাৰ কৰি আগবাঢ়িব পৰাজনহে আকৰ্ষণীয় ব্যক্তিত্বৰ অধিকাৰী হ'ব পাৰে